যেতিয়া তোমাৰ সৈতে কোনো কথা নাপাতে তেতিয়া তোমাৰ মোলে মনত পৰে, তেতিয়া মোৰ মেছেজবোৰ দেখি পোৱা, যি মেছেজ বেলেগৰ লগত কথা পাতি থাকোঁতে ইগনোৰ কৰি দিয়া হয়। মোৰ নাম্বাৰ তেতিয়া আনব্লক থাকে যেতিয়া তুমি মোৰ সৈতে কথা পাতা, আৰু যেতিয়া তুমি বেলেগৰ সৈতে কথা পাতা তেতিয়া মোৰ নাম্বাৰ ব্লক থাকে।